পারে কিসিম ভাব নাই ও দায়িত্ববাহীল মঞ্চত আৰু গীত নাগায় সীমান্তয়। জিলেলে জিলেলে অ জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে। জিলেলে সীমান্তৰ গীতে এইবাৰ ননচুৱাই দৰ্শকক। যাবগৈ লাগিব মই অৰুণাচললে। সীমান্তই ক'লে অধ্যক্ষতকৈও ডাঙৰ নহয় মঞ্চ। অসমৰ চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ অধ্যক্ষৰ দায়িত্ব আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিয়েই এই সিদ্ধান্ত জনপ্ৰিয় কণ্ঠশিল্পী সীমান্ত শেখৰৰ। যেতিয়ালৈকে মোৰ কামখিনি আছে, যেতিয়ালৈকে মই কামখিনি সম্পূৰ্ণ কৰি নলওঁ বা মই ভাবি নলওঁ যে এতিয়া মই বহুতখিনি আগবঢ়াব পাৰিলোঁ, তেতিয়ালৈকে মই মঞ্চৰ পৰা আঁতৰি থাকিবলৈ ভাবিছোঁ। কাৰণ মই যদি মঞ্চ বা মই গানত দিয়া সময়খিনি যদি মই ইয়াত দিব পাৰোঁ, তেতিয়া এই সময়খিনিৰ মই ইয়াত ব্যৱহাৰ কৰিব পাৰিম। কিন্তু পদবী ঘোষণাৰ লগে লগেই বিতৰ্কত সোমাইছিল কণ্ঠশিল্পীগৰাকী। সামাজিক মাধ্যমত সমালোচনাৰে থকা সৰকা কৰিছিল সীমান্ত শেখৰক। সমালোচকসকললৈ প্ৰত্যুত্তৰ সীমান্তৰ। বিকৃত কৰা হৈছিল ছ'চিয়েল মিডিয়াৰ ভাইৰেল ভিডিঅ'। তাক হয়তো কোনোবাই ভিডিঅ' কাট কৰি বেলেগ এটা ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলে, যাৰ ফলত এটা বেলেগ ধৰণৰ ধাৰণা চবে পুহি পেলাই যে সীমান্তই এনেকৈ ক'লে, কিয় এনেকৈ ক'লে। গতিকে সেই ক্ষেত্ৰত মই ভুলটো মই মানে কৈ দিছোঁ যে এইটো নহয় আচলতে। অৱশ্যে সমালোচনাই কেতিয়াও নিৰাশ নকৰে নৱনিযুক্ত অধ্যক্ষ সীমান্তক। সমালোচনাই আৰু অধিক দায়িত্বশীলহে কৰে। গঠনাত্মক সমালোচনাই কাম কৰিবলৈ উৎসাহিত কৰে সীমান্তক। আপোনাৰ যদি সমালোচনা নাথাকে, আপুনি কেনেকৈ গম পাব যে আপুনি আগবাঢ়িব পাৰিবনে নোৱাৰিব? নহয় জানো, সমালোচনা এটা ইন্ধন। আপুনি আগবাঢ়ি যাবৰ কাৰণে আপোনাক যদি ফিউল লাগে, ইন্ধন লাগে, গাড়ীখন যাবলৈ যেনেকৈ ইন্ধন লাগে, তেনেকৈ কেতিয়াবা আপোনাক ধনাত্মক সমালোচনা লাগিব। আৰু সেইটো আপুনি ধনাত্মকভাৱেই ভাবি ল'ব লাগিব। তাক আপুনি এগ্ৰেছিভলি বা তাক আপুনি নেগেটিভলি ভাবি ল'লে নহ'ব। কাৰণ অধ্যক্ষৰ দায়িত্ব গ্ৰহণ কৰি অসমৰ চলচ্চিত্ৰ জগতৰ বাবে প্ৰাৰম্ভিক পৰ্যায়ত কি কাম কৰিব পাৰি সেই সন্দৰ্ভত প্ৰাগ নিউজক ক'লে সীমান্ত শেখৰে। প্ৰথমতে কেইটামান বিশেষ কামৰ ভিতৰত হৈছে হলছখিনি অ'পেন কৰা। চিনেমা হলখিনি অতি সোনকালে আমি খুলি দিব লাগিব, খোলাবৰ প্ৰচেষ্টা কৰিব লাগিব। তেতিয়াহ'লে কি হ'ব, এই যিখিনি চিনেমা ক'ভিডৰ সময়ত ৰৈ গ'ল, সেই গোটেই চিনেমাখিনি আকৌ নতুনকৈ আমি আৰম্ভ কৰিব পাৰিম। মই জানিছোঁ যে শিল্পীসকলে যথেষ্টখিনি আশা মোৰ ওপৰত ৰাখিছে। মোৰো এটা বস্তু আছে যে মই তেখেতসকলক বেলেগতকৈ অলপ বেছি বুজি পাম। আৰু তেখেতসকলক আমি যথেষ্টখিনি এতিয়া সহায় কৰিব লগা আছে, যাতে তেখেতসকলৰ মনবোৰ আমি আৰু মানে সবল কৰিব পাৰোঁ। তেখেতসকলে এই ক'ভিডৰ পৰিস্থিতিত যিটো পৰি পেলাই তেখেতসকলে যিটো ভুগিলে, সেই বস্তুটোৰ পৰা যদি অকণমান সকাহ আমি দিব পাৰোঁ আমাৰ ফালৰ পৰা। ৰাজনীতি কিংবা শিল্পকৰ্ম সম্প্ৰতি কোনটোক অধিক প্ৰাধান্য দিয়ে সীমান্তই? এই ক্ষেত্ৰত ক'ব লাগিব যে আপুনি যদি এটা কাম কৰে আৰু সেইখিনি সময় যদি আমি দুটা কাম কৰি থাকে, তেতিয়াহ'লে আপুনি এটাতো সময় দিব নোৱাৰিব। সেইকাৰণে মই কৈছোঁ যে মোক এইটো সময়ত যিটো দায়িত্ব মোক গুৰুদায়িত্ব অৰ্পণ কৰিছে, সেইখিনি সময়ত মই ফাংচনৰ কাৰণে সময় নিদিওঁ। এইটো কাৰণে সময় নিদিওঁ কাৰণ মই এই সময়খিনি মই ইয়াত দিব লাগিব। কিন্তু মই যদি দুটা কাম একেলগে কৰি থাকোঁ, তেতিয়াহ'লে হয়তো মই এটা এনেকুৱা হ'ব পাৰে যে মই কালি সফল নহ'ব পাৰোঁ। অসমৰ ৰাইজৰ হকে সেৱা আগবঢ়োৱাৰ সুযোগ দিয়াৰ বাবে ধন্যবাদ জনালে ৰাজ্যৰ মুখ্যমন্ত্ৰীক। কৰোণাত বিধ্বস্ত অসমৰ চলচ্চিত্ৰ উদ্যোগটো পুনৰ উত্থানৰ বাবে বহু কৰণীয় আছে নৱনিযুক্ত অধ্যক্ষগৰাকীৰ। অদূৰ ভৱিষ্যতে সীমান্ত শেখৰৰ কাম কাজৰ ওপৰত দৃষ্টি নিক্ষেপ ৰাখিব অসমৰ ৰাইজে। ভিডিঅ' জাৰ্নেলিষ্ট বিজয়লক্ষ্মীৰ সৈতে পল্লৱী বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।